বাহিৰ ঘূৰি হোৱানা ঘূৰেৰে দিয়ানা প্ৰেৰণা ইয়াৰে সাৱতী ৰোৱানা প্ৰেমৰ যুপাসনা নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে আৰু বহু দিনৰ মূৰত ভিডিঅ' শ্বুট কৰিব ওলাইছোঁ আৰু মই আছোঁ বৰ্তমান গাঁৱত আৰু সেইভাবে ভিডিঅ' শ্বুট কৰিব পৰা নাছিলোঁ বহুত বেছি নেটৱৰ্কৰ প্ৰব্লেম ইয়াত সেইভাবে ভিডিঅ' শ্বুট কৰিব পৰা নাছিলোঁ আজি মই এটা ভিডিঅ' শ্বুট কৰিছোঁ আপোনালোকৰ বাবে আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম এযোৰ বুৱা মেখেলা চাদৰ আপোনালোকে কেনেদৰে পাৰফেক্টলি পিন্ধিব পাৰে তাৰে ওপৰত আৰু আপোনালোকে যদি নতুনকৈ বিয়া হৈছে ধৰি লওক আপুনি যদি নাজানে মেখেলা চাদৰ পিন্ধিবলৈ তেতিয়া আপোনালোকক একেবাৰে প্ৰপাৰলি মই আজি দেখুৱাম আৰু সকলোৱে জানে যিসকলে নাজানে তেওঁলোকক দেখুৱাম তেন্তে দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক প্ৰথমতে মই চাদৰখন ধুনীয়াকৈ বিছনাত পাৰি লৈছোঁ এতিয়া মই সৰু সৰুকৈ ইয়াৰ প্লেটছবোৰ বনাইছোঁ আৰু মই যেনেদৰে বনাইছোঁ আপোনালোকে তেনেদৰে বনাব আৰু বোৱা মেখেলা চাদৰৰ প্লেটছ বনাবলৈ বহুত বেছি সহজ হয় আৰু এতিয়া মই সেফটি পিনৰ সহায়ত এই প্লেটছবোৰ সিকিউৰ কৰি ল'ম পেটিকোট আৰু ব্লাউজটো মই পিন্ধি ললোঁ আৰু এতিয়া পিন্ধিব লৈছোঁ মেখেলাখন আৰু মেখেলাখনত মই দুটা কোচ দিছোঁ আৰু কোচটো দিয়াৰ পিছত মই মেখেলাৰ কোচ যিহেতু সদায় সৌ সাইডে হয় সেইবাবে মই সৌ সাইডে ভাঁজ দুটা লগাই লৈছোঁ আৰু এতিয়া মই ধুনীয়াকৈ চাৰিওফালে চাই লৈছোঁ যিহেতু আমি ঘৰত মেখেলা চাদৰযোৰ পিন্ধিম সেইবাবে মই হিল পিন্ধা নাই আৰু মই হাৱাই চেণ্ডেল পিন্ধিছোঁ আৰু এতিয়া মই ইয়াত ধুনীয়াকৈ সোমাই ল'ম আৰু পেটিকোটটোৰ চাৰিওফালে আপোনালোকে এনেদৰে সোমাই ল'ব মই যেনেদৰে সোমাই লৈছোঁ মই মেখেলাৰ কোচ দুটাত এতিয়া ধুনীয়াকৈ সেফটি পিনৰ সহায়ত সিকিউৰ কৰি ল'ম যাতে মেখেলাখন লটপট নহয় বা খুলি নাযায় সেইবাবে আৰু এতিয়া মই লৈছোঁ চাদৰখন আৰু চাদৰখন মই বাও সাইডৰ হাতখনত লৈছোঁ আৰু বাও সাইডৰ হাততে লোৱা হয় যিহেতু আৰু এয়া মই সেফটি পিনৰ সহায়ত ধুনীয়াকৈ ব্লাউজটোৰ লগত সিকিউৰ কৰি ল'লোঁ আৰু এতিয়া মই ধুনীয়াকৈ চাদৰখন প্লেটছবোৰ মিলাই লৈছোঁ আৰু প্লেটছবোৰ মিলাই মই পিছফাললৈ টানি আছোঁ আপোনালোকে দেখিছে আৰু আপোনালোকে এনেদৰে মিলাই পিছফাললৈ টানিব তেতিয়াহে আপোনাৰ চাদৰ মেখেলাযোৰ পিন্ধোতে ফিটিং হ'ব আৰু এনেদৰে আপোনালোকেও টানি আগফালৰ পৰা পিছফাললৈ টানি এনেদৰে কোচ কৰিব আৰু এতিয়া মই আগফালৰ কোচটোত মই ৰুমাল কোচ দিছোঁ আৰু এয়া ৰুমাল কোচ দিলেহে মেখেলা চাদৰ পিন্ধিলে ধুনীয়া দেখি আৰু এতিয়া মই কোচটো ধুনীয়াকৈ মেখেলাৰ লগত সোমাই ল'ম পেটিকোটত আৰু এতিয়া মই কোচকেইটা মিলাই এটা সেফটি পিনৰ সহায়ত ইয়াক সিকিউৰ কৰি ল'ম আৰু মেখেলাখনৰ এটা কোচ ওলাই মই ধুনীয়াকৈ ইয়াক সিকিউৰ কৰি লৈছোঁ আৰু আপোনালোকেও এনেদৰে সিকিউৰ কৰি ল'ব পুনৰ মই আৰু এটা সেফটি পিন লৈছোঁ আৰু সেফটি পিনৰ সহায়ত মই চাদৰখনৰ প্ৰথম কোচটোৰ লগত ব্লাউজৰ ধুনীয়াকৈ ফিটিং কৰি ল'ম পিন মাৰি ল'ম এনেদৰে মই যেনেদৰে লগাইছোঁ আপোনালোকে এনেদৰে লগাব তেতিয়া আপোনাৰ সাইডৰ ফালৰ পৰাও আপোনাৰ কোনোফালে দেখা নাপায় এয়া দেখিছে ধুনীয়াকৈ ফিটিং হৈ থাকিব আৰু এনেদৰে পিন্ধি ল'ব এয়া দেখিছে মই ধুনীয়াকৈ ফিটিং কৰি পিন্ধিলোঁ আৰু এনেদৰে আপোনালোকে ঘৰত পিন্ধিব পাৰে আৰু মই এটা ধুনীয়াকৈ সৰুকৈ খোপা এটা বান্ধিছোঁ আৰু এনেকৈ আজি ভিডিঅ'টো সমাপ্ত কৰিলোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব তেন্তে আজিলৈ বাই বাই